সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ' লৈ আজি লৈ আহিছো আপোনালোকৰ বাবে নীলাক্ষী শইকীয়াৰ এটা নতুন ভিডিঅ' এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম নীলাক্ষী শইকীয়াৰ বিষয়ে আপোনালোকে নজনা বহুত কথা কিন্তু তাৰ আগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ল'ব তেন্তে আহক অকণো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো নীলাক্ষী শইকীয়াৰ জন্ম হৈছিল তেজপুৰত তেওঁৰ ঘৰত মতা নাম হ'ল মাইনা তেওঁক সকলোৱে মৰমতে মাইনা বুলি মাতে নীলাক্ষী শইকীয়াৰ পৰিয়ালত আছে তেওঁৰ মাক দেউতাক আৰু ককাক আৰু আইতাক নীলাক্ষী শইকীয়া হ'ল বিবাহিত তেওঁলোকৰ আছে এগৰাকী কণমানি কন্যা সন্তান নীলাক্ষী শইকীয়াৰ শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ গ'লে নীলাক্ষী শইকীয়াই তেওঁৰ LLB ডিগ্ৰী কমপ্লিট কৰিছে নীলাক্ষী শইকীয়াৰ সৰুৰে পৰাই অভিনয়ৰ প্ৰতি অতিকৈ আগ্ৰহী আছিল তেওঁ যেতিয়া দ্বিতীয় শ্ৰেণীত পঢ়ি আছিল তেতিয়াই তেওঁ নাটক কৰিবলৈ আৰম্ভ কৰিছিল 2015 চনত নীলাক্ষী শইকীয়াই টিভি জগতত অভিনয় কৰিবলৈ প্ৰথম সুযোগ লাভ কৰে ৰাজেশ ভূঞাৰ দ্বাৰা পৰিচালিত এখন ধাৰাবাহিকত তেওঁ পোনপ্ৰথমবাৰৰ বাবে অভিনয় কৰিছিল আৰু ইয়াৰ পিছৰে পৰা তেওঁ বহুতো মিউজিক ভিডিঅ' আৰু ধাৰাবাহিকত অভিনয় কৰিবলৈ সুযোগ পাইছিল তেওঁ অভিনয় কৰা ধাৰাবাহিকসমূহৰ ভিতৰত অন্যতম হ'ল অৰ্ধাংগিনী পিতা পুত্ৰ দুবৰী ৰজাৰাণী ইত্যাদি আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ।